Hello and welcome to CSIR-NEIST. My name is Editorials. Daily News Analysis. আজি আমি আলোচনা কৰিম 21 ডিসেম্বৰ 2020 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন। UPSC APSC পৰীক্ষাৰ বাবে CSIR-NEIST তৰফৰ পৰা ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। এই ভিডিঅ'সমূহৰ PDF ফৰমেট আমাৰ টেলিগ্ৰাম চেনেলত দিয়া আছে। আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDFসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেচৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিবলৈ আমাৰ ৱেবছাইট অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। এতিয়া চাওক আজি আসাম ট্ৰিবিউনখনৰ ইম্পৰ্টেণ্ট টপিক কেইটা। পিগমি হগছ অলমোষ্ট এক্সটিংক্ট ইন ওৱান্স ষ্ট্ৰংহোল্ড বৰ্ণাদি। বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীত যি আপোনাৰ হেবিটেট লছ হৈছে, যেটো গ্ৰাছলেণ্ড হেবিটেট এই পিগমি হগে প্ৰিফাৰ কৰে, সেই গ্ৰাছলেণ্ড হেবিটেটটো লছ হোৱাৰ ক্ষেত্ৰত কি হৈছে, এই পিগমি হগৰ যেটো পপুলেশ্যন সেইটো যেটো লছ হোৱা বুলি এই ৰিপৰ্টত কোৱা হৈছে। লগতে কনজাৰভেশ্যন যিখিনি একশ্যন আছে সেইখিনি যাতে আকৌ এক্সপেডাইট কৰে, আকৌ যাতে সেই যেটো পিগমি হগৰ যেটো হেবিটেটৰ ওপৰত যেটো এমফাচিছ কৰা হয় তাৰ বাবে এই ৰিপৰ্টটো কোৱা হৈছে। এটা পিগমি হগ আমি অসমীয়াত যেটো নল গাহৰি বুলি জানো, এই নল গাহৰিৰ যেটো সাইন্টিফিক নেম সেইটো হৈছে পৰ্কিউলা সালভেনিয়া। এটা সাইন্টিফিক নেমটো কি কাৰণত কোৱা হল যে কেতিয়াবা কি হয় পৰীক্ষাত ডাইৰেক্ট আপোনাক যদি পিগমি হগৰ সাইন্টিফিক নেম নুখুধেও, কেতিয়াবা ধৰক কি হয় যে একটা স্টেটমেন্টত পিগমি হগৰ নামটো মেনশন নকৰি পেলাই তাৰ যেটো সাইন্টিফিক নেম পৰ্কিউলা সালভেনিয়া এই সাইন্টিফিক নেমটোৰ এটা স্টেটমেন্ট আৰম্ভ কৰিব পাৰে। যেনেকৈ ধৰক পৰ্কিউলিয়া সালভেনিয়া is a critically endangered species found in the BARNADI wildlife sanctuary. So তেনেকৈ ধৰক এটা স্টেটমেন্ট ষ্টাৰ্ট হ'ল। গতিকে আমি যদি নাজানো পিগমি হগৰ সাইন্টিফিক নেমটো তেতিয়াহ'লে আমি হয়তো সেই আনসাৰটো আমি কৰিব নোৱাৰিম। এতিয়া চাওক পিগমি হগৰ যেটো IUCN স্ট্যাটাস, এই IUCN স্ট্যাটাস হৈছে কিমান critically endangered. It is native to alluvial grassland in the foothills of the Himalayas at elevation up to 300 meter. হিমালয়ৰ পাদদেশত যেটো আপোনাৰ য'ত এলুভিয়েল গ্ৰাছলেণ্ড আমাৰ পোৱা হয়, সেই গ্ৰাছলেণ্ডত ইয়াৰ যেটো হেবিটেট থকা বুলি কোৱা হৈছে। দেন ইয়াৰ যেটো পপুলেশ্যন এতিয়া আমাৰ ৰেষ্ট্ৰিক্টেড হৈ পেলাই ক'ত আছে অনলি যেটো সাউদাৰ্ণ ভুটান আৰু আমাৰ যে অসম, এই অসমত এই পিগমি হগটো পোৱা যায়। আৰু এইটো কেপটিভ ব্ৰিডিং চেণ্টাৰ মানে নল গাহৰিৰ এটা কেপটিভিটিত ৰখা হৈছিলে, মানে কেপটিভ ব্ৰিডিং চেণ্টাৰত এই নল গাহৰিটোৰ ৰিপ্ৰডাকশ্যন কৰা হৈ আছিলে। আৰু সেই চেণ্টাৰটো আমাৰ গুৱাহাটীৰ যি বৈশিষ্ট্য সেই বৈশিষ্ট্যত 1995ত এষ্টাব্লিছ হৈছিলে, য'ত পিগমি হগৰ কেপটিভ ব্ৰিডিং কৰাই পেলাই পিছত আপোনাৰ কি কৰিলে যে বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীত তাৰ যেটো নেচাৰেল হেবিটেটত এই নল গাহৰিটো এৰি দিয়া হৈছিলে। সো আমি এক্সাম পইণ্ট অফ ভিউৰ পৰা এইখিনি কথা মনত ৰাখিলে যথেষ্ট হ'ব যে পিগমি হগ আপোনাৰ সাইন্টিফিক নেম, ইয়াৰ IUCN স্ট্যাটাস, লগতে কোন জায়গাত পোৱা যায় আৰু পিগমি হগ চেণ্টাৰ গুৱাহাটীত কেতিয়া এষ্টাব্লিছ হৈছিলে। ইয়াৰ লগতে আৰু কোৱা হৈছে যে ৰিপৰ্টত ইয়াৰ যেটো আপোনাৰ নল গাহৰি যেটো হেবিটেট মানে যেটো গ্ৰাছলেণ্ড হেবিটেট, সেই এণ্টায়াৰ যিখন ৱাইল্ড লাইফ চেঞ্চুৰী আমাৰ বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰী, এই বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীত তাৰ গ্ৰাছলেণ্ড হেবিটেটটো কমি যোৱাৰ কাৰণে ধৰক যিখিনি হাৰ্বিভৰাছ যিখিনি এনিমেল আছে যেনেকৈ হৰিণা, ডিয়েৰ, তাৰপাছত গড়, তাৰপাছত আপোনাৰ যি হিস্পিড হেয়াৰ আছে, সো এই হিস্পিড হেয়াৰৰো যিখিনি পপুলেশ্যন এইখিনি কমি যোৱা বুলি এই ৰিপৰ্টটোত কোৱা হৈছে। সো এবাৰ আমি বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীৰ বিষয়ে অকণমান জানি লওঁ। বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰী অসমৰ এখন বৰ ধুনীয়া ৱাইল্ড লাইফ চেঞ্চুৰী যি আছে আপোনাৰ ভূটানৰ পাদদেশত ওদালগুৰি ডিষ্ট্ৰিক্ট আৰু বাক্সা ডিষ্ট্ৰিক্টত আছে। এই দুইখন ডিষ্ট্ৰিক্ট আৱৰি আমাৰ বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীখন আছে। আৰু ইয়াৰ এৰিয়া হৈছে 26.22 স্কুৱেৰ কিলোমিটাৰ। আৰু যেটো বৰ্ণাদি নদী, সেই নদীটো আমাৰ এই ৱাইল্ড লাইফ চেঞ্চুৰীখনৰ পশ্চিম দিশেৰে পাৰ হৈ গৈছে। এই চেঞ্চুৰীখন 1980ত এষ্টাব্লিছ হৈছিলে টু প্ৰটেক্ট হোৱাট, টু প্ৰটেক্ট হিস্পিড হেয়াৰ যেটো কেপ্ৰলগাছ হিস্পিডাছ আৰু পিগমি হগ যাৰ সাইন্টিফিক নেম পৰ্কিউলা সালভেনিয়া। এই দুটা স্পেচিছক এমফেচাইজ কৰি পেলাই ইয়াৰ কনজাৰভেশ্যনৰ ওপৰত মানে গুৰুত্ব দি পেলাই এই যিখন বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰী এইখন এষ্টাব্লিছ হৈছিলে কিমান চনত 1980ত। গতিকে এক্সাম পইণ্ট অফ ভিউত এই গোটেইকেইটা পইণ্টে খুবেই ইম্পৰ্টেণ্ট। আৰু এই মেপখনে এইটো শ্ব' কৰি আছে যে এইখন ভূটান আমাৰ নেইবাৰিং কাণ্ট্ৰি, আৰু এই বৰ্ণাদি ৱাইল্ড লাইফ চেঞ্চুৰীখন এই ভূটানৰ ওচৰৰে মানে এই ভূটানৰ পাদদেশত সম্পূৰ্ণভাৱে বিস্তৃত হৈ আছে। সো নেক্সট ইম্পৰ্টেণ্ট টপিক অসম কেশৰী। ৰিমেম্বাৰ অসম কেশৰী বুলি আমি কাক জানো, অম্বিকাগিৰি ৰয় চৌধুৰীদেৱক আমি অসম কেশৰী বুলি জানো। দেন হি ৱাজ দ্য ফাউণ্ডাৰ অফ অসম সংৰক্ষিণী সভা, আসাম যেটো প্ৰিজাৰ্ভেশ্যন কাউন্সিল, আৰু অসম জাতীয় মহাসভা
আসাম নেশ্যনেল কংগ্ৰেছৰ তেখেত কি আছিলে ফাউণ্ডাৰ আছিলে দেন হি ৱাজ এ প্ৰেছিডেণ্ট অফ অসম সাহিত্য সভা 1950 1950 চনত তেখেতে অসম সাহিত্য সভাৰ সভাপতি আছিলে আৰু 1965ত তেখেতে সাহিত্য একাডেমি এৱাৰ্ড লাভ কৰিছিলে তেখেতৰ কৰ্মৰাজিৰ বিষয়ে আমি জানি লওঁ আহক তুমি কাব্য আহুতি জয়দ্ৰত বধ বিনা অনুভূতি বেদনাৰ উল্কা আৰু যিটো আমাৰ সকলোৰে পৰিচিত গান আজি বন্দকী ছন্দেৰে সমাগত বিৰাট নৰনাৰায়ণৰ ৰূপ সেই যিটো গান তো সেইটো তেখেতৰ ৰচনা আছিলে বন্দকী ছন্দেৰে দেন হি ৱাজ দ্য এডিটৰ অফ চেতনা এণ্ড ডেকা অসম চেতনা আৰু ডেকা অসম নামৰ দুখন অসমীয়া মেগাজিনৰ অসমীয়া আলোচনীৰ তেখেতে সম্পাদক আছিলে চ' ইমানখিনি কথা আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা যথেষ্ট আৰু যদি আমি চাওঁ যে আজি এই অসম কেশৰী কিয় আছে নিউজত চ' তেখেতৰ যি 134তম বাৰ্থ এনিভাৰ্চাৰী এইটো ৰিচেণ্টলি ৰবীন্দ্ৰ ভৱনত এইটো চেলিব্ৰেট কৰা হৈছিলে আজি বন্দকী ছন্দেৰে নামৰ এটা প্ৰগ্ৰাম দি পেলাই চ' আমি গম পালোঁ যে যিটো লায়ন অফ আছাম বা অসম কেশৰী এখেত কোন হয় অম্বিকাগিৰি ৰয় চৌধুৰী চ' আজিৰ নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে CSIR নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি BCPL ইংক পেক্ট ফৰ কোলাবৰেটিভ ৰিচাৰ্চ আমাৰ যোৰহাটৰ যিটো পুলিবৰ নামৰ ঠাইডোখৰত CSIR যিটো নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি আছে এই অৰ্গেনাইজেশ্যনটোৱে কি কৰিছে যিটো আমাৰ লেপেটকাটা ডিব্ৰুগড়ত থকা ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ্ছ এণ্ড পলিমাৰ লিমিটেড মানে BCPL এই BCPLৰ লগত এটা কি কৰিছে মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং তেওঁলোকে চাইন কৰিছে আৰু কি ক্ষেত্ৰত চাইন কৰিছে তলত উল্লেখ কৰা আছে এইকেইটা ছেক্টৰত তেখেতসকলে মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং এটা চাইন কৰিছে চ' এতিয়া যদি আমি চাওঁ যে এক্সামৰ ক্ষেত্ৰত এইটো কেনেকৈ ৰিলিভেণ্ট হ'ল চ' এইটো হ'ল যে যিটো CSIR নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি এইটো ক'ত আছে প্ৰথম কথা পুলিবৰ যোৰহাটত আছে আৰু আমাৰ যি BCPL সেই BCPL আছে লেপেটকাটা ডিব্ৰুগড়ত গতিকে এই BCPLৰ বিষয়ে প্ৰায় সুধি থকা দেখা গৈছে পৰীক্ষাত যে BCPL ক'ত আছে আৰু কেতিয়া এষ্টাব্লিছ হৈছিলে এতিয়া চাওঁ হওক আমি BCPL ক'ত আছিলে আৰু কেতিয়া এষ্টাব্লিছ হৈছে ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড shortly BCPL the plant came as a part of the historic Assam Accord signed on 15 August 1985 so etu eta important kotha je Assam jikhon chukti etu ketia hoisile 15 August 1985 ot hoisile aru ei je Brahmaputra Crackers and Polymer Limited ei organization tu mane Assam chuktir eta part hoy Assam chuktit etu eta অংশ asile je Assamot ei organization tu hobo lage so সেই হিচাপে আমাৰ এই যিখন BCPL এই BCPL খন অসমত এষ্টাব্লিছ কৰা হ'ল with the motive of overall socio-economic development of the region then it was approved by the cabinet committee on economic affairs on 18th April 2006 গোটেইকেইটা পইণ্টে মনত ৰাখি যাব এইকেইটা খুব ইম্পৰ্টেণ্ট পইণ্ট গতিকে কেবিনেট কমিটি অফ ইকনমিক এফেয়াৰ্ছৰ দ্বাৰা এইটো এপ্ৰুভ কৰা হৈছিলে যদিও 1985তে এইটো চাইন হৈছিলে কিন্তু ই কাৰ্যকাৰী হোৱালৈকে বহুত বছৰ লাগিলে আৰু 2006 চনৰ 18 এপ্ৰিলত এইটো কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ এইটো মানে আপোনাৰ এপ্ৰুভ কৰিছিলে দেন সাবসিকুৱেন্টলি আ জয়েন্ট ভেঞ্চাৰ কোম্পানী BCPL was incorporated on 8th January 2007 as a central public sector enterprise under the Ministry of Chemicals and Fertilizers Government of India প্ৰথমতে কি হৈছিলে Ministry of Chemicals and Fertilizers আন্ডাৰত এখন কি এটা সেন্ট্ৰেলৰ এটা পাৰ্ট হৈছিলে BCPL টো 8 জানুৱাৰী 2007ত দেন তেতিয়াৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং ডাঙৰীয়া তেখেতে কি কৰিছিলে যে যেটো ফাউণ্ডেশ্যন ষ্টোন আছিলে মানে যেটো আধাৰশিলা স্থাপন আছিলে এই প্ৰজেক্টৰ হেতু 9 এপ্ৰিল 2007 চনত তেখেতে এইটো আধাৰশিলা স্থাপন কৰিছিলে তাৰ পাছত কি হৈছিলে এটা প্লান্ট ওয়াজ সাকসেসফুলি কমিশনড অন 2nd জানুৱাৰী 2016 চনৰ 2nd জানুৱাৰীৰ পৰা হেতু মানে আপোনাৰ কি হৈছিলে it started working then honorable prime minister নৰেন্দ্ৰ মোদী বৰ্তমানৰ যি প্ৰধানমন্ত্ৰী আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে BCPL যেটো পেট্ৰোকেমিকেল কমপ্লেক্স হেতু কি কৰিছিলে 5 ফেব্ৰুৱাৰী 2016 চনত দেশবাসীলে উছৰ্গা কৰিছিলে The Cabinet Committee on Economic Affairs on 24th December 2019 approved the transfer of administrative control of BCPL from Ministry of Chemicals and Fertilizers to Ministry of Petroleum and Natural Gas যেটো আপোনাৰ Ministry of Chemicals and Fertilizer Government of India হাতত আছিল এই যেটো অৰ্গানাইজেশনৰ অথৰিটি হেতু কি কৰিলে ইকোনমিক এফেয়াৰ্স কমিটিয়ে কি কৰিলে 24 ডিসেম্বৰ 2019 চনত Ministry of Petroleum and Natural Gas হাতত
অৰ্পণ কৰিলে দেন আমি আহিছো লাষ্ট ইম্পৰ্টেণ্ট টপিক আজিৰ নেশ্যনেল এনাৰ্জি কনজাৰভেশ্যন উইক The National Energy Conservation Day is organized on 14 December every year by Bureau of Energy Efficiency, shortly BEE, under Ministry of Power. So ইয়াত দুটা কথা গম পালো যে National Energy Conservation Day 14 ডিসেম্বৰ প্ৰতিটো বছৰ 14 ডিসেম্বৰ পালন কৰা হয় যেটো Bureau of Energy Efficiency এই অৰ্গানাইজেশনটোৰ দ্বাৰা কি হয় এই যেটো National Energy Conservation Week এটো পালন কৰা হয় আৰু এটো Bureau of Energy Efficiency এটো আপোনাৰ কি হয় Ministry of Power আন্ডাৰত আছে with an aim to showcase India's achievement in energy efficiency and conservation while working for its ambition of holistic development as a part of nation's overall effort towards climate change mitigation. So এই যিখিনি উদ্দেশ্য এইখিনি আগত ৰাখি পেলাই এই যে ন্যাশনাল এনাৰ্জি কনজাৰভেশ্যন উইক এটো পালন কৰা হয় Then the Energy Conservation Act was executed by the Bureau of Energy Efficiency already kolu after passing the Energy Conservation Act by the center in 2001 এই যিখন এনাৰ্জি এফিচিয়েন্সি বিল আছিল এখন 2001 চনত পাস কৰা হৈছিল So Bureau of Energy Efficiency এখন কি হয় constitutional body under the government of India which helps in formulation of policies and strategies for reduction in energy use এনাৰ্জি ৰিডাকশনৰ ক্ষেত্ৰত যি পলিসি আৰু স্ট্ৰেটেজি হয় হেবিলাক বনাবলৈ কি কৰা হৈছিল এখন আপোনাৰ ব্যুৰো অফ এনাৰ্জি এফিচিয়েন্সি বুলি পেলাই এখন কি হয় কনস্টিটিউশনাল বডি বনোৱা হৈছিল আৰু যিখন পাস কৰা হৈছিল 2001 চনত সো আজি আসাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেন্ট টপিক আছিল আশা কৰিছো আপোনালোকে এই ভিডিওটো ভাল পাইছে আৰু লগতে যিখিনি আপোনালোকক আমি সাপ্লিমেন্টাৰী যিখিনি ইনফৰমেশন প্ৰভাইড কৰিছো সেইখিনিও আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেন্ট লগতে ইনফৰমেটিভ আছিল সো এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবলৈ আমাৰ ইউটিউব চেনেল আপোনালোকে সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শেয়াৰ কৰিব লগতে আমাৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম ফেসবুক ইনষ্টাগ্ৰাম লগতে টেলিগ্ৰাম চেনেলও আপোনালোকে ভিজিট কৰিব আজিলৈ ইমানতে এৰিছো ধন্যবাদ